নমস্কাৰ বন্ধুসকল মই ৰাজিবুলৰ আপোনালোকে চাই আছে GyanTool আপোনালোকে দেখিব পাৰিছে যে মই আপোনালোকৰ বাবে এটা ভাল নিউজ লৈ আহিছো এডভাৰটাইজমেন্ট এ আৰু এডভাৰটাইজমেন্ট বি যি অসম চৰকাৰৰ শিক্ষা বিভাগৰ দ্বাৰা নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিক বিদ্যালয়ৰ 5320 টা পদৰ বাবে বিজ্ঞাপন দিয়া হৈছে ইয়াত দেখিব পাৰিছে যে অনলাইন এপ্লিকেশনস are invited through official website www.assam.gov.in from eligible candidate who are qualified in Assam Teacher Eligibility Test or Central Teacher Eligibility Test for filling above 3887 3887 টা এলপি স্কুলৰ পোষ্টৰ বাবে আবেদন বিচৰা হৈছে য'ত পে বেন টু 14000 পৰা 70000 আছে প্লাস গ্ৰেড পে ইয়াত যি কাষ্ট ওয়াইজ ৰিজাৰ্ভেশন আছে এখিনি কিছু সময় পিছতে 1-2 দিনৰ ভিতৰতে www.assam.gov.in ৰ ওয়েবসাইটত উপলব্ধ হ'ব আৰু ইয়াত যিবিলাক ৰিক্ৰুটমেন্ট কন্ডিশনস আছে এইবিলাক চাব The Director of Elementary Education Assam reserves the right to cancel or postpone the recruitment at any state without assigning the reserve thereof. Application seeking condonation relaxation in any criteria should be made to the appropriate authority as per applicable norms at 7 days prior to filling the online application form. Those candidates who have passed ATET CTET will be eligible for applying. Ahom TET aru Central TET pass kora duijon candidate apply koribo paribo. Language one of the both ATET and CTET shall be match the medium of instruction of school. Apunar jontu language 1 asile etu apunar jontu school te apply koribo tar medium to same hobo lagibo aru merit list to প্রত্যেক ডিস্ট্রিক্টৰ বাবে বেলেগ বেলেগ হ'ব এটো আপোনালোকে জানে আৰু যোনটো এজ লিমিট দিয়া আছে এটো 18 বছৰতকৈ কম হ'ব না লাগিব আৰু 40 বছৰতকৈ ওপৰত হ'ব না লাগিব জেনাৰেল ক্যাটাগৰীৰ বাবে আৰু যদি আপোনাৰ দুটাতকৈ বেছি লিভিং চিলড্ৰেন আছে তেন্তে আপুনি এপ্লাই কৰিব নোৱাৰিব আৰু আপোনালোকে অনলাইন এপ্লাই কৰাৰ সময়ত এটা ডিক্লেৰেচন দিব লাগিব আৰু ইয়াৰ যি অনলাইনৰ এপ্লিকেশনৰ আৰম্ভণি ডেট হৈছে 17 ফেব্ৰুৱাৰী 2023 ৰ পৰা 1 মাৰ্চ 2023 ৰ ভিতৰত আৰু ইয়াৰ ক্ষেত্ৰত কোনো অফলাইন এপ্লিকেশন ৰিসিভ কৰা নহয় এটা আপোনালোকে দেখিব পাৰিছে আৰু যিবিলাক এলিজিবিলিটি ক্ৰাইটেৰিয়া কন্ডিশনস আছে হে আপোনালোকে পঢ়ি ল'ব মই এডভাৰটাইজমেন্টটো ডেসক্ৰিপচনত দি দিম আপোনালোকে তাৰ পৰা চাই ল'ব পাৰিব আৰু যি ডিস্ট্ৰিক্ট ওয়াইজ ভ্যাকেন্সি আছে পোষ্ট ওয়াইজ ভ্যাকেন্সি আছে এইখিনি আপোনালোকে পিছত অফিচিয়েল ওয়েবসাইটত উপলব্ধ হলে আপোনালোকে চাই ল'ব পাৰিব এতিয়া হক দেখাও মই যে আপাৰ প্ৰাইমাৰী স্কুলত কিমান পোষ্ট খালি আছে এলপি স্কুলত তো 3887 টা পোষ্ট খালি হৈ আছে আৰু হক এতিয়া চাও আপাৰ প্ৰাইমাৰীত কিমানটা পোষ্ট আৰু এডভাৰটাইজ দিছে ইয়াত যদি চাই এডভাৰটাইজমেন্ট বি ইয়াত লিখা আছে ফিলিং আপ ফৰ 1433 vacancies of assistant teacher and science teacher of UP schools under Directorate of Elementary Education Assam ইয়াত আপাৰ প্ৰাইমাৰী স্কুলৰ বা উচ্চ প্ৰাথমিক বিদ্যালয়ৰ 1433 টা পোষ্ট খালি হৈ আছে মুঠ 5320 টা 3887 আৰু আপাৰ প্ৰাইমাৰীত 1433 টা পোষ্ট খালি হৈ আছে ইয়াৰ বাবেও যি এলিজিবিলিটি ক্ৰাইটেৰিয়া আপোনালোকে এখিনি ভালকৈ পঢ়ি ল'ব ইয়াতে আৰু ইয়াৰ অনলাইন এপ্লিকেশন স্টাৰ্ট ডে হৈছে 17 ফেব্ৰুৱাৰী 2023 ৰ পৰা আৰম্ভ হ'ব আৰু 1 মাৰ্চ 2023 লৈ চলিব So আশা কৰিছো বন্ধুসকল মই আপোনালোকক ভাল খবৰটো দিছো আজি তো আপোনালোকে যদি ভিডিওটো চাই ভাল পাইছে তেন্তে নিশ্চয় লাইক কৰিবলৈ নাপাহৰিব ধন্যবাদ বন্ধুসকল আজি ভিডিওটো চোৱাৰ বাবে যদি কিবা জানিব বিচাৰে তেন্তে তলত কমেন্ট কৰি জনাব